নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অলটিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই আল্টিকেম প্লাছ কেপচুলৰ বিষয়ে আলোচনা কৰিম। এই আল্টিকেম প্লাছ কেপচুলটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ, ইয়াৰ কোম্পানীটোৰ নাম কি, আৰু এই কেপচুলটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, আল্টিকেম প্লাছ কেপচুলটো মেনুফেকচাৰ কৰিছে এলকেম লেবৰেটৰীজ লিমিটেডে। ইয়াতে মুঠ 10টা কেপচুল আছে আৰু ইয়াৰ মূল্য হ'ল 99 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, আল্টিকেম প্লাছ কেপচুলটোত থকা কম্পজিশ্যনসমূহ হ'ল ইয়াতে মাল্টি ভিটামিন, মাল্টি মিনাৰেলছ, এণ্টি অক্সিডেণ্ট আছে। বন্ধুসকল, ইয়াতে কাৰ্বহাইড্ৰেট, প্ৰ'টিন, ভিটামিন চি, ভিটামিন B3, ভিটামিন B6, ভিটামিন ই, ভিটামিন B1, ভিটামিন B2, ভিটামিন B12, মেগনেছিয়াম, প্ৰ'টিন, মেংগানিজ আদি বহুতো উপাদানৰ দ্বাৰা তৈয়াৰ কৰিছে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, আল্টিকেম প্লাছ কেপচুলটো শৰীৰৰ দুৰ্বলতা দূৰ কৰাৰ বাবে, শৰীৰৰ কমজোৰি দূৰ কৰাৰ বাবে ব্যৱহাৰ কৰা হয়। যদি কোনো ব্যক্তিৰ শৰীৰ অতিকৈ দুৰ্বল হয়, কোনো কাম কাজ কৰিবলৈ ইচ্ছা নাযায়, BP ল' হয়, ভোক নালাগে, হাড় কমজোৰি হয়, চুলি সৰা সমস্যা হয়, হীৰাৰ সমস্যা হয় আদি এনেকুৱা কণ্ডিশ্যনত এই কেপচুলটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই আল্টিকেম প্লাছ কেপচুলটো মাল্টিভিটামিন কেপচুল হয়, যিয়ে আমাৰ শৰীৰ অধিক শক্তিশালী কৰাত সহায় কৰে। বন্ধুসকল, যদি কোনো ব্যক্তিৰ শৰীৰত হিমোগ্ল'বিনৰ পৰিমাণ কমি যায়, এনেকুৱা কণ্ডিশ্যনত এই আল্টিকেম কেপচুলটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, যদি কোনো ব্যক্তিৰ হাত আৰু ভৰিত জিনজিনাই থাকে, শক্তি নাপায় বা বল নাপায়, এনেকুৱা কণ্ডিশ্যনতে এই কেপচুলটো ব্যৱহাৰ কৰিলে 100% ৰিজাল্ট পাব। বন্ধুসকল, এই আল্টিকেম প্লাছ কেপচুলটো এণ্টি অক্সিডেণ্ট হিচাপে কাম কৰে আৰু এই কেপচুলটো এডাল ব্যক্তিয়ে দিনত 2 বাৰ, এটাকৈ কেপচুল দিনত 2 বাৰ আপোনালোকে গাখীৰৰ সৈতে নাইবা গৰম পানীৰ সৈতে খাব পাৰিব। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। বন্ধুসকল, এই কেপচুলটোৰ সৈতে আপোনালোকে এইসমূহ মেডিচিন ব্যৱহাৰ নকৰিব, যেনেকৈ আপোনাৰ এছপিৰিন, চাইক্লোবেনজাপ্ৰিন, মেটফৰ্মিন আদি এনেকুৱা ধৰণৰ মেডিচিন আপোনালোকে ব্যৱহাৰ নকৰিব। বন্ধুসকল, যদি কোনো ব্যক্তিৰ এলাৰ্জিৰ সমস্যা বেছিকৈ হয়, তেন্তে আপোনালোকে এই কেপচুলটো ব্যৱহাৰ নকৰিব। আৰু এই কেপচুলটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ এলাৰ্জিক সমস্যা, মুখ ফুলি যোৱা, মূৰ ঘূৰোৱা, ডায়েৰিয়া হোৱা, গেছ আদি এনেকুৱা ধৰণৰ ছাইড ইফেক্টে দেখা দিব পাৰে। বন্ধুসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্ট দেখা দিয়ে, তেন্তে আপোনালোকে এই কেপচুলটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে, প্লিজ এটা লাইক কৰি দিব আৰু এই আল্টিকেম প্লাছ কেপচুলটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।